নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্সেটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক বহুত বেছি ভালে আছে আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে কণমানিহঁত আজি তোমালোকৰ বাবে লৈ আহিছো এটি সুন্দৰ ভিডিঅ' আজি কেনে ধৰণে মই পেলনীয়া বস্তুৰ পৰা কেনেকৈ এটা ঢোল কৰি উলিয়াইছো তাৰ এটি ভিডিঅ' লৈ আহিছো তেনেহলে দেৰি নকৰি আহক ভিডিঅ'টো ফ্ৰেন্ডছ এইখিনিতে কৈ থওঁ এটো সম্পূৰ্ণ মোৰ নিজৰ সৃষ্টিৰ পৰা মই এই ঢোলটো কৰি উলিয়াইছো ইয়াত যদি কিবা ভুল হয় তেনেহলে মই আগতে ক্ষমা প্ৰাৰ্থনা বিচাৰিছো যেহেতু শিশুৰ উপযোগী ক্ৰাফট সেইকাৰণে তেওঁলোকে কৰিব পৰাকৈহে মই আজি শিকাবলৈ ওলাইছো তেনেহলে ভিডিঅ'টো অকনো স্ক্ৰিপ্ট নকৰাকৈ চাওঁ হকচোন শিশু বন্ধুসকল বিহুৰ বতৰ সকলোফালে তোমালোকে ঢোলৰ মাত শুনিয়ে আছা নহয়নে সেই ভাবিলো বিহু ৰিলেটেড এটি ভিডিঅ' লৈ আহো আৰু ঢোল বনাবলৈ তোমালোকক শিকাও আহাচোন এই কোকাকোলা কেনটো সবে চিনি পায় নহয়নে আৰু এই কোকাকোলা কেনটোত মই সাকচন এয়া পিং এটা দি পেলাই খুচি দিছো খুচি পেলাই দুটা ফুটা বনাই লৈছো এখিনিতে মই কৈ থওঁ শিশু বন্ধুসকল তোমালোকে যদি পিং দি ফুটা দুটা বনাব নোৱাৰা তেতিয়া হলে তোমালোকৰ মা বা দেউতাক দিবা তোমালোকক বনাই দিব আৰু এই ধৰণে এটা টন ফুটা লৈছো আৰু টন ফুটাডালেৰে প্ৰথমতে সেই কেনৰ ফুটাটো আছে যেহেতু প্ৰথমতে ইমুৰৰ পৰা ফুটাটো ভৰাই লৈছো বেজি দিও কৰিব পাৰি কিন্তু হাত খুচিব পাৰে সেইকাৰণে এনে ধৰণে সহজভাৱে মই কৰিছো আৰু এয়া এডাল টন ফুটা দি প্ৰথমতে মই ঢোলৰ যিডাল মানে আমাৰ ডিঙিত ওলামাবৰ কাৰণে যেডাল ৰছী সেডাল মই আগতে ৰেডি কৰি লৈছো কোকাকোলা টেমাটোত এডাল ৰছীডাল ঠিক কৰি ললো তাৰ পিছত এখন ডাঠ কাগজ লৈছো আৰু ডাঠ কাগজখনত এডাল কাট পেন্সিলেৰে সেই তলৰ অংশটো গোল গোলকৈ কাটি লৈছো যাতে মই আঠা লগাই সেই অংশটো যেটো বজোৱা অংশ হেতু মই লগাই দিব পাৰো এতিয়া আমাৰ ৰছীডাল লগোৱা হৈ গৈছে তাৰ পিছত ইচ্ছা কৰিলে এটা ৰং দি পেলাই ৰুলিং কৰি যিডাল মানে খুটা থাকে সেইখিনি ৰঙেৰেও কৰিব পাৰি এইখন আছে কাগজৰ গামোচা এইখন মই ৰেডি কৰি লৈছো এই ঢোলটোৰ ওপৰত দিবৰ কাৰণে কাগজত আঁকি লৈছো ৰং দি পেলাই তাৰ পিছত এতিয়া মই ৰং ব্যৱহাৰ কৰিও কৈছো আৰু এটা ব্যৱস্থা কৰিব পাৰি আমি যে চেন্ডেল কিনো চেন্ডেলত আহা সেই বক্সটোৰ ওপৰৰ ডাঠ কাগজখন এৰুৱাই দিলে এনেকে ঘৰ থকা এখন কাগজ পায় মই চাংঘৰ বনাওতে এই কাগজখন ব্যৱহাৰ কৰিছিলো হয়তো বহুতে ভিডিঅ'টো চাইছে যদি মনত আছে আৰু এই কাগজখনেৰে মই এতিয়া ইয়াতে ফেভিকলৰ আঠা দিছো আৰু হাতৰে লগাইছো যেহেতু ডাঙৰকে বহুত লগাব লগা হয় ব্ৰাছ দি মানে কিবা ঠাই দি লগাই থাকিলে দেৰি হ'ব সেইকাৰণে হাতে দি এনেকে লগাইছো সেই যিখিনি আঁচ হ'ব সেইখিনি মই এনেকে হেডাল দিয়ে লগাইছো এতিয়া কাগজৰ গামোচাখন লগাই দিওতো এয়া এখন গামোচা পকাই দিয়া নিচিনা হ'ল আৰু এটা দিম চাবচোন আৰু এটা বুদ্ধি দিম আমাৰ ঢোলটোৰ সদায় মাজ অংশটো অকমান উঠাৰ নিচিনা লাগে নহয়নে সেইকাৰণে মই আকৌ ফেভিকলৰ আঠা অলপ লৈছো লৈ মাজৰ অংশটো আৰু অলপ কাগজ মেৰিয়াই দিছো আৰু সাইডত সেই ৰুলখিনি থকাৰ সেইখিনি এনেকুৱা লাগিছে যেন তাত ৰছী লগাই থোৱা আছে আমি টন ফুটা দিও কৰিব পাৰো আৰু সৰু ল'ৰা-ছোৱালী হয় যেহেতু নোৱাৰিব কাগজখন দি বেছি সহজ হ'ব সেইকাৰণে টন ফুটা ব্যৱহাৰ মই কৰি দেখুৱা নাই পিছত কেতিয়াবা বাৰু মই তেনেকৈ কৰি দেখুৱাম আৰু খুলো বনাই থৈছো মই সেয়া আপোনালোকৰ লগত শেয়াৰ কৰিম কেতিয়াবা এয়া ঢোলটো এনেকৈ মাজৰ অংশটো যেতিয়া কাগজখিনি লগাই দিলো তেতিয়া অকমান ঢোলৰ দৰে হৈ গ'ল আৰু ৰঙা কাপোৰ মেৰিয়ে বনাব পাৰে আকৌ গামোচা কৰি বনাব পাৰে বা দুডাল সৰু কাপোৰ মিহিকৈ কাটি এয়া কাখত মই ফেভিকলৰ আঠা লগাই দিছো এনে ধৰণে মই 3-4টা পদ্ধতি শিকাই আছো তোমালোকে মন কৰিছা যদি গম পাবা এয়া সৰু মিহি কাগজখন দি মাজত এয়া গামোচা এখন দিও পাৰি আৰু যদি ঘৰত পুৰণা গামোচা থাকে তেতিয়া হলে কেতিয়াবা গামোচাবোৰ পেলাই দিবলৈ মন নাযায় নহয়নে ফুলটো থৈ দিও আৰু সেই ফুলটো থৈ দি আজি মই এয়া এই ঢোলটোৰ মাজত সেই অংশটো লগাই দিলো আৰু নতুন গামোচাখন কাটিবলৈও বেয়া লাগে এইখন কিন্তু পুৰণা গামোচাৰ ফুলৰ টুকুৰাহে দেই এটো ইয়াতে লগাই দিলো চোৱাচোন ঢোলৰ মাজত গামোচাখন লগাই দিয়াৰ দৰে লাগিছে এটা কেনেকুৱা লাগিছে বাৰু ঢোলটো সম্পূৰ্ণ নিজৰ আইডিয়াৰে ঢোলটো কৰিছো আৰু এনেকৈ তোমালোকে কৰি চাবাচোন শিশু বন্ধুসকল এইখিনতে ঢোলৰ বিষয়ে কেইটামান কথা কৈ থওঁ মই কিতাপত পঢ়িবলৈ পাইছিলো আৰু হেয়াকে তোমালোকৰ আগত কৈছো যে বৰ অসমৰ বিভিন্ন জাতি আৰু ধৰ্ম সম্প্ৰদায় আনন্দ উৎসৱ আৰু আনুষংগিক আন কামত ঢোলৰ ব্যৱহাৰ কৰা দেখা যায় সমগ্ৰ পৃথিৱীতে বিভিন্ন আকাৰৰ ঢোলৰ প্ৰচলন আছে তোমালোকে হয়তো জানাই বিহু গীতত আছে এটা আমৰে এটা চামৰে বাহৰ মাৰি সাজি বাও অৰ্থাৎ আমাৰ ইয়াত আম কঁঠাল আদি গছৰ পৰা ঢোল সাজি উলিওৱা হয় আৰু বিভিন্ন ধৰণৰ ঢোল আছে আমাৰ কাৰ্বিসকলে যেটো ঢোল ব্যৱহাৰ কৰে তাক কয় চেং ইয়াক ছাগলীৰ ছালেৰে সেৱা হয় গৰুৰ ছাল তেওঁলোকে ব্যৱহাৰ নকৰে ঢোল বোৱা মাৰিডাল সৰু বড়োসকলৰ ঢোলক খাম ৰূপে পৰিচিত আকাৰতে যথেষ্ট দীঘল
গাৰোসকলৰ ঢোলো যথেষ্ট দীঘল, তাক হাতেৰে বজায়। ৰাভাসকলৰ ঢোলক খাম বোলে, ই আকাৰত দীঘল। মিচিংসকলৰ ডুমডুম বা ঢোল নৃত্য অপৰিহাৰ্য। বিভিন্ন ধৰণৰ লোকৰ ঢোল আছে। অসমৰ ঢোল কেইবা প্ৰকাৰৰ, যেনে বৰঢোল, জয়ঢোল, ঢেপা ঢোল, সৰু ঢোল, বিহুঢোল। বিহুঢোল দীঘলে প্ৰায় 45 চেণ্টিমিটাৰ, ব্যাস প্ৰায় 30 চেণ্টিমিটাৰ আৰু তাতোকৈ কিছু বেছি হোৱা প্ৰয়োজন। ইয়াক মাৰিৰে বজোৱা হয়। সোঁফালৰ অংশ গৰুৰ ছালেৰে আৰু বাওঁফালৰ, মই আগতে কৈছোঁ ভিডিঅ'ত যে হাতেৰে বজোৱা, আৰু বাওঁফালৰ অংশ ছাগলীৰ ছালেৰে চোৱা। বিহুঢোলৰ বিষয়ে তোমালোকে ডাঙৰ হ'লে বহুতো কথা জানিব পাৰিবা। মই মাত্ৰ অকণমানহে তোমালোকক আওৰাই দিছোঁ। তেনেহ'লে আজিলৈ আহোঁ। সকলো সুস্থ থাকক, ভালে থাকক। পুনৰ আকৌ বিহুৰ ওলগ জনাইছোঁ। আজিলৈ আহোঁ। নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।